আজি ষষ্ঠী বেদীত অধিষ্ঠিত হ'ব দুৰ্গতিনাশিনী দেৱী দুৰ্গা। লগ্ন অনুসৰি সন্ধিয়া ছয় বজাত নীতি নিয়মৰ মাজেৰে বেদীত প্ৰতিষ্ঠা কৰা হ'ব মা দুৰ্গাক। তাৰ পিছতে আৰম্ভ হ'ব পূজাৰ মাংগলিক কাৰ্যসূচী। শাৰদীয় দুৰ্গোৎসৱক লৈ ৰাজ্যজুৰি ব্যাপক উৎসাহ উদ্দীপনা। দুৰ্গতিনাশিনীৰ আৰাধনাৰ বাবে সাজু মণ্ডপসমূহ। সম্পূৰ্ণ কোভিড বিধিৰ মাজেৰে পূজা অনুষ্ঠিত কৰিব সমিতিসমূহে। নিশা ন বজাত সামৰিব লাগিব পূজাস্থলী। পূজা মণ্ডপৰ আশে পাশে অনুষ্ঠিত কৰিব নোৱাৰিব কোনো ধৰণৰ সাংস্কৃতিক অনুষ্ঠান। এশ 58 বছৰীয়া আধ্যাত্মিক পৰম্পৰা অক্ষুণ্ণ ৰাখি তেজপুৰৰ মুখাৰ্জী পৰিয়ালে আয়োজন কৰিছে দুৰ্গা পূজা। জাক জমকতাৰ বিপৰীতে প্ৰতি বছৰে মুখাৰ্জী পৰিয়ালে পূজাৰ আধ্যাত্মিকতাক গুৰুত্ব দি আহিছে। অবিভক্ত দৰং জিলাৰ প্ৰথমখন দুৰ্গা পূজা 1863 চনত পোনপ্ৰথমে অনুষ্ঠিত কৰিছিল তেজপুৰৰ মুখাৰ্জী পৰিয়ালে। বেদীত দেৱী প্ৰতিষ্ঠা কৰাৰ পূৰ্বে মুখাৰ্জী পৰিয়ালৰ পূজা বেদীৰ সন্মুখত নৃত্য পৰিৱেশনেৰে দেৱী বন্দনা কৰা দেখা গ'ল। অধিক জনাব আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথে। আজি মহাষষ্ঠী আৰু মহিষ মৰ্দিনীক বেদীত প্ৰতিষ্ঠা কৰা হ'ব আৰু মই বৰ্তমান উপস্থিত আছোঁ অবিভক্ত দৰং জিলাৰ প্ৰথমখন দুৰ্গা পূজা আয়োজন কৰা সেই বিশিষ্ট মুখাজী পৰিয়ালৰ বাসগৃহত আৰু খন্তেক সময়ৰ পিছতেই তেওঁলোকৰ যি বংশগত পৰম্পৰা সেই পৰম্পৰা অনুসৰি তেওঁলোকে দেৱীক কান্ধত তুলি আনিব আৰু 158 বছৰত তেওঁলোকে এইবেলি ভৰি দিছে। অবিভক্ত দৰং জিলাৰ প্ৰথমখন দুৰ্গা পূজা এই মুখাৰ্জী পৰিয়ালে অনুষ্ঠিত কৰিছিল আৰু দেৱীক বেদীত প্ৰতিষ্ঠা কৰাৰ পূৰ্বে এনেদৰে দেখা গৈছে এইসকল শিল্পীয়ে দেৱী স্তুতিৰে তেওঁলোকে এনেদৰে পৰিৱেশ মুখৰিত কৰি তোলা। মুঠতে দেৱী বন্দনাৰে মুখৰিত হৈছে চৌদিশ। প্ৰায় দুবছৰৰ পিছত দুৰ্গা পূজা অনুষ্ঠিত কৰিবলৈ পাই আনন্দিত হৈ পৰিছে ৰাজ্যবাসী। আন আন প্ৰান্তৰ দৰে ওদালগুৰিতো বৈদিক ৰীতি নীতিৰে আৰম্ভ হৈছে পূজা অৰ্চনা। ওদালগুৰিৰ দক্ষিণ কলাইগাঁও আঞ্চলিক দুৰ্গা পূজাস্থলীতো আৰম্ভ হৈছে পূজা। পূজাস্থলীত আয়তীসকলৰ নাম প্ৰসংগৰে আৰু ওজাপালিৰ ৰাগেৰে জয়ঢোল আৰু ঢাকৰ শব্দৰে মুখৰিত হৈ পৰিছে। আৰু এই সন্দৰ্ভত ওদালগুৰিৰ পৰা আমাৰ সাংবাদিক ৰিপুঞ্জয় নাথৰ এক প্ৰতিবেদন আগবঢ়াইছোঁ। আজি মহাষষ্ঠী আৰু এই মহাষষ্ঠী উপলক্ষে আজি সকলো দুৰ্গা থানসমূহত পুৰোহিতৰ মন্ত্ৰ উচ্চাৰণেৰে মুখৰিত হৈ পৰিছে। মোৰ কেমেৰা সহযোগে দেখুৱাই আছে, এই হৈছে দক্ষিণ কলাইগাঁও দুৰ্গা পূজা উদযাপন সমিতি, এক ঐতিহাসিক পূজা বুলি ক'ব লাগিব। এই পূজাত ৰাতিপুৱা 6 বজাৰ পৰাই এইদৰে আচলতে পুৰোহিতৰ মন্ত্ৰেৰে মুখৰিত হৈ পৰিছে। মই পোনে পোনে পুৰোহিতৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ। ইয়া দেৱী সৰ্বভূতেষু
শক্তিরূপেণ সংস্থিতা নমস্তস্যই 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 নমো নমঃ ইয়া দেবী সর্বভূতেষু মাতৃরূপেণ সংস্থিতা নমস্তস্যই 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 নমো নমঃ ইয়া দেবী সর্বভূতেষু বিদ্যারূপেণ সংস্থিতা নমস্তস্যই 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 নমো নমঃ ইয়া দেবী সর্বভূতেষু লক্ষ্মীরূপেণ সংস্থিতা। এইদৰে আচলতে সংখ্যা ঘণ্টাৰে আচলতে মুখৰিত হৈ পৰিছে দুৰ্গা মণ্ডপসমূহ। পোনে পোনে মই শুকনানী ওজাৰ ওজা পালি আছে, শুকনানী ওজাৰ মন্ত্ৰ উচ্চাৰণ শুনিবলৈ মই আগবাঢ়িছোঁ। হয় দুৰ্গা দেৱী চৰণ তোমাৰ মায় দুৰ্গা দেৱী হয় দুৰ্গা দেৱী চৰণ তোমাৰ মায় দুৰ্গা দেৱী হয় নম বিঘৰে অস্তনাগৰ অধিকাৰে মুখে গাইব তোমাৰ গুণনামাই দুৰ্গা দেৱী চৰণ তোমাৰ মায় মায় দুৰ্গা দেৱী হ যি গৰুপথাৰ এই নামতীসকল আহিছে, নামতীসকলে এইদৰে আচলতে নাম ধৰি থকা পৰিলক্ষিত হৈছে। মোৰ কেমেৰা সহযোগে দেখুৱাই আছে। আৰু বাতৰিখিনিতে সময় হৈছে চমু।